মনত ৰাখিছে। গাঁৱলৈ গৈ যেতিয়া বহু বয়সস্থ লোকক পাইছোঁ, তেওঁলোকে মোৰ মূৰত হাত ফুৰা আশীৰ্বাদ দিছে, মোৰ দীৰ্ঘায়ু জীৱন কামনা কৰিছে আৰু মোৰ শক্তি দিব খুজিছে কিবা এটা কৰাৰ কাৰণে। এই অসহায় মানুহবোৰে জীৱনত মই বহু সমৰ্থন পাইছোঁ মানুহৰ, কিন্তু মই কাহানিও নিৰ্বাচন খেলাৰ কথা ভবা নাই, কাহানি মই MLA MP হোৱাৰ সপোন দেখা নাই, কাহানি মই মন্ত্ৰী হোৱাৰ সপোন দেখা নাই। কাৰণ সকলোকে মই নকওঁ, বেছিভাগ জনপ্ৰতিনিধিয়ে কিন্তু আজিৰ সমস্যাৰ কাৰণে, অসমীয়া জাতিৰ সংকটৰ কাৰণে প্ৰধানকৈ দায়ী। তেওঁলোকে ৰাজনীতি কৰিছে জনতাৰ নামত, কিন্তু যেতিয়া প্ৰয়োজন হৈছে জনতাৰ স্বাৰ্থলৈ তেওঁলোকে পিঠি দিছে। মোৰ এইবোৰ কথা কোৱাত অসুবিধা নাই, কাৰণ মই এইবোৰেই কৈ আহিছোঁ, তাতকৈ মোৰ বেলেগ কথা ক'বলৈ নাই। আজি অসমত এক ধৰণৰ উৎসৱৰ চাৰিওফালে আয়োজন হৈছে, মই তবত মানিছোঁ। ক'ত কোনে কি উৎসৱ পাতিছে তাৰ কোনো হিচাপ নিচাপো হয়, কিন্তু মই খবৰ লৈছোঁ আৰু মই গম পাইছোঁ যে জাদি আৰু আমগুৰি মহোৎসৱৰ আঁৰত তেনে কোনো ৰাজনীতি নাই, তেনে কোনো ৰাজনৈতিক উদ্দেশ্য নাই, আৰু সেইকাৰণে মই আজি আহি ইয়াত উপস্থিত হৈছোঁ। আৰু মোৰ ইয়াত থিয় হৈ স্বাভাৱিকতে মই আৱেগিক হৈছোঁ, আৰু আহি থাকোঁতে বাটত মই যেন মোৰ নিজৰ শৈশৱক, মোৰ কৈশোৰক মই যেন বিচাৰি ফুৰিছোঁ। কোনোবাই ক'লে মোক যে মই এইখিনিতে এখন স্কুল আছে, প্ৰদীপ শইকীয়া অসমৰ আন এগৰাকী সুসন্তান, তেওঁ উমৰ খৈয়ামৰ স্ৰষ্টা, নগাঁও কলেজৰ অধ্যক্ষ আছিল, ডাঙৰ সাহিত্যিক, তেওঁৰ ঘৰ আছিল ইয়াত আৰু গোটেই ঘৰ কিতাপখনে ভৰি আছিল। তালৈ আহিছিলোঁ মই কিতাপবোৰ চাবলৈ, আমি তেতিয়া কোনো পঢ়াৰ পৰিৱেশ পোৱা নাছিলোঁ, জ্ঞান অৰ্জনৰ কোনো সুবিধা পোৱা নাছিলোঁ। তেতিয়া মই এখন স্কুলত, মোৰ উমেশ শইকীয়াই তেওঁৰ পিতৃয়ে কলেজৰ পৰা আহি ঘৰত থাকোঁতে তাত মোক বুৰঞ্জী পঢ়ুৱাবলৈ দিছিল। বুৰঞ্জী মোৰ বৰ ভালপোৱা বিষয় আছিলে যদিও মই বিজ্ঞানৰ ছাত্ৰ আছিলোঁ। এতিয়া মই তালৈ চালোঁ যে এইখন স্কুলতে মই আহিছিলোঁ এদিন, অৰুণ মহন্ত ছাৰ আছিলে, তালৈ আহিছিল কলেজত, আমগুৰি কলেজত। আজি হয়তো মোৰ ক'বলৈ ভাল লাগিব যে এদিন অতি বেয়া সময়ত মই আমগুৰি কলেজত কেণ্টিন দিছিলোঁ, কেণ্টিন চলাইছিলোঁ, মই চাহ দিছিলোঁ প্ৰফেচৰসকলক। যোগেশে চাইছে মোক, ক'লে সঁচা কথা কৈছে, এইটো কথাটো আৰু এনেই কৈ পেলাই মোৰ একো লাভ নহয়, মানুহে ভাবিব পাৰে যে মই কেণ্টিনহে চলাইছিল নেকি। তাৰপিছত যিদৰে ইয়াত আনন্দ আছে সেইধৰণে দুখো আছে, যিধৰণে ইয়াত সুখ আছে দুখ আছে, তেনেধৰণে পাৰ হৈছিল এটা জীৱন। সেই জীৱনটোৰ কথা ক'লে বহুত দীঘলীয়া হ'ব, হয়তো মই কেতিয়াবা লিখিম। জুৰি শইকীয়াই মোক লিখিবলৈ কৈছিলে, কিন্তু মই লিখিবলৈ সময় নাপালোঁ, অকণমান চমুকৈ মই লিখিছোঁ যে আমগুৰি কৈ দিয়ালৈ মই লিখিছোঁ। তাত মই প্ৰথম যিটো শিৰোনাম দিছোঁ যে বুকুৰ মাজত আমগুৰি, এটা হাত চাপৰি পালে ভাল আছিলে, বুকুৰ মাজত আমগুৰি, আমাৰ সকলোৰে মাজত বুকুৰ মাজত। আমি যদি ইয়াৰ পৰা গুচিও যাওঁ, বিদেশতো থাকোঁ, ক'ৰবাত থাকোঁ, কিন্তু আমাৰ যেতিয়া অকলশৰীয়া কিছুমান মুহূৰ্তত আমাৰ নিজৰ ঠাইডোখৰলৈ মনত পৰিব, আমি আমাৰ স্মৃতিক, আমাৰ স্মৃতি আমাক আমনি কৰিব। গতিকে ইয়াত ইমান স্মৃতি বিজড়িত ঠাই, মোৰ নিজৰ জীৱনৰ ইমান স্মৃতি আছে ইয়াত, যে সেইবিলাক ভাবি মই স্বাভাৱিকতে আজি বৰ নষ্টালজিক আৰু আৱেগিক হৈ পৰিছোঁ। এখন সৰু ঠাই, কিন্তু ঐতিহ্যমণ্ডিত ঠাই, এখন নৈ, নৈ পাৰত আমগুৰি, কিন্তু নদীৰ কোনো নিজস্ব চৰিত্ৰ নাই। নৈ খুঁটি সলাই সলাই কেনি যায় তাৰ কোনো নিশ্চয়তা নাই,
আজি সেইকাৰণে ব্ৰহ্মপুত্ৰ খান্দিম বুলি কওঁতে চৰকাৰে মই সুধিছোঁ যে ক'ত জৰীপ কৰা হৈছেনে নাই, ব্ৰহ্মপুত্ৰ চৰিত্ৰ কি, ব্ৰহ্মপুত্ৰ এফালেদি বৈ নাযায়, আজি এইফালে গৈছে কাইলৈ সেইফালে গৈছে। কিন্তু এইটো ঠিক যে সৰু সৰু নদী গোট খাই ডাঙৰ নদী হৈছে, সাগৰ হৈছে, আমি মানুহবোৰ এজন এজনকৈ গোট খাই সমাজ হৈছে, এখন ডাঙৰ সমাজ হৈছে, সৰু সমাজৰ পৰা গৈ ডাঙৰ সমাজ হৈছে। গতিকে কিন্তু এইটো ডাঙৰ কথা যে নদীক কেন্দ্ৰ কৰি পৃথিৱীৰ সকলো সভ্যতা গঢ়ি উঠিছে, এই মিচিচিপি হওক, হুৱাংহু হওক, সি ব্ৰহ্মপুত্ৰ হওক, লেখনিত ভূপেন হাজৰিকাৰ গানত, পল ৰবছনৰ গানত সেই নদীৰ কথা আছে, সেই সভ্যতাৰ সংস্কৃতিৰ কথা আছে। মই অলপ দীঘলীয়া হ'লে কৈ দিলে ভাল হ'ব, মইতো কৈছোঁৱে যে মই অলপমান আৱেগিক হৈছোঁ, বহুত কথা মোৰ ক'ব মন গৈছে, কিন্তু ইমান কৈ আপোনালোকক আমনি নিদিওঁ। মই জানো যে আপোনালোক মুখ চাবলৈ অলপ আহিছে, নতুন চামেতো কিমান জানে ঠিক নাই, কিন্তু বহুতে সাংস্কৃতিক সন্ধিয়া গান শুনিবলৈ আহিছে। তাৰপিছত এই নদীক কেন্দ্ৰ কৰি আমাৰ সভ্যতা আৰু সংস্কৃতি গঢ়ি উঠিছে। গতিকে আমগুৰি এটা গৌৰৱ, জাজিৰ এটা গৌৰৱ যে আমি নদী পাৰিয়া, নদী পৰিয়া, নৈৰ কাষৰ মানুহ। আজি এই ব্ৰহ্মপুত্ৰক কেন্দ্ৰ কৰি মানুহে জীৱিকাৰ সন্ধান কৰিছে, তাত নানান ধৰণৰ ব্যৱসায় কৰিছে, সংগ্ৰাম কৰিছে, মই নিজে দেখিছোঁ এইবোৰ ধেমাজিত, লখিমপুৰত। কিন্তু এটা কথা পাহৰিলে নচলিব যে ব্ৰহ্মপুত্ৰৰ ওপৰত এতিয়া অত্যাচাৰ আৰম্ভ হৈছে, বৃহৎ নদী বান্ধৰ জৰিয়তে এই নদীবোৰক ধ্বংস কৰিব খোজা হৈছে, আৰু নদী বিশেষজ্ঞসকলে পৃথিৱীৰ